भाई इंची दे पवाके शहर को मैं भी तेरे शहर को मैं भी अगर भी मिल जी करा के भाई इंची दे घुड़ी साले हो तो बातों माने माने Hello, এতিয়া আমি ধুনিয়াকে মানে কলেজত আহি গলো আৰু ইপিনে চাও পাৰে বকুলদা আবার কিছু গলি ঘুমাই হ'ব আজি পৰা দেখাইছো আমাৰ কলেজত আৰু আজি পৰা ফেছাস হৈ আছে আৰু মানে এনে অডিটৰিয়ামত হয় আমাৰ ফেছাস তো কিন্তু আজি মানে বাহিৰতে পাতিছে কাৰণ অডিটৰিয়ামত বহুত মানে গৰম হয় তো তাৰ কাৰণে থাকিব নোৱাৰি আৰু সোলদে মানে ষ্টুডেণ্ট বেছি নধৰে তো তাৰ কাৰণে ইয়াতে পাতিছে আৰু ইপিনে চাও পাৰে আৰু দেখাইছো বকুলদা কেনে লাগিছে আপোনালোকে দেখাইছো চাই থাকো আৰু ধুনীয়াকৈ बिजली भी गिरवानी है फायर भी लगवानी है तो तू आके बेबी हमारे साथ मां आ आ आ के कमरिया भाई इंची दे पवाके शहर को मैं भी तेरे शहर को मैं भी अगर भी मिल जी करा के भाई इंची दे पवाके शहर को मैं भी तेरे शहर को मैं भी अगर भी मिल जी करा के भाई इंची दे पवाके शहर को मैं भी तेरे शहर को मैं भी अगर भी मिल जी करा के এতিয়া লোক সম্বৰ্ধনা অনুষ্ঠান ৰাখিছে আৰু এইজন আমাৰ ডিকে কলেজৰ প্ৰিন্সিপাল ছাৰ হয় আৰু এওঁক সম্বৰ্ধনা জনাই আছে এতিয়া সভাপতি প্ৰমুখ্যে শ্ৰদ্ধাৰ অতিথিসকলৰ আসন গ্ৰহণ আছিল ইতিমধ্যে হৈ গ'ল দ্বিতীয় কাৰ্যসূচী আছিলে আৰু এনেকৈ অলপ প্ৰিন্সিপাল ছাৰে মানে কিবা কিবি ভাষণ দিলে Thank you.
Make some noise louder. Lovely, as you ki hoy yat kona nai goromot no. Anyways, Dokhin Kamrup Mohabidyaloy ekhon jathesto bikhat akhomor ekhon college aru khub bhal lagise aji apnalokor majot yat uposthit hobole pae jodi jane apan apan gabole dim hobole ke hobona kune bhal gay mo bao phale na khum phale khum phale na pis phale আচ্ছা সবাই ভাল গায় ওকে এবার এবার শুনি চাম দে গাবলে মানে গীত রাখো মানে এনে ধরনের হিনামি মুগি পাঞ্জাহি ও গুগুই নিকু উপাধি ও স্কুল মহকবাতি হিতাতে করু মাস্টারনি ও গাবি Post office home babu Ujila mandi bruga Ujila mandi bruga বেছি ভাল গায় কিয় ডিকে কলেজৰ ছোৱালী গাব লাগিব যিমান ধুনীয়া ধুনীয়া ছোৱালী আছে সবে কাৰণ দুষ্ট ছোৱালী নহয় বুলি কৈ দিব লাগিব হয় নাই এবাৰ সকলো গাবনে অকে ওৱান টু থ্ৰী You know who?
চিন্তা করি উয়নত পালা লাস্টলি তোর আপনারা দেখিলে একদম মানে মানে মির্জা একদম হিলাই দিছে ডিকে কলেজ একদম মির্জা হিলাই দিছে বহুত বেশি মানুহ মানে বহুত ষ্টুডেণ্ট আহিছে বাইরৰ পৰা হৈছে বহুত মানে ক'ৰ পৰা যে আহিছে নাজানো আৰু তো বহুত বেছি ভাল লাগিল এইবাৰ তোৰ ফেচ আছে এনেকৈ গ'ল তো বহুত বেছি এনজয় কৰিলোঁ আৰু মানে তাত গাইছে মানে ফেচ ওলাই মানে একদম মানে ভিডিঅ' কৰিব পৰা নাছিলোঁ তো তাত কাৰণে সেইকাৰণে এণ্ডিংটো দিব নোৱাৰিলোঁ তো এতিয়া সৰুতে গৈছোঁ তো ইয়াতে মানে এণ্ডিংটো দিব লাগে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ডিকে কলেজৰ হৈ মানে এটা এটা ডিকে কলেজ যে হওক বা ডিকে কলেজ জিন্দাবাদ বুলি সকলোৱে এটা কমেণ্ট কৰিব আৰু যোনে যোনে ডিকে কলেজত পঢ়ি গৈছে বা ডিকে কলেজত এতিয়াও পঢ়ি আছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ডিকে কলেজৰ সকলো ষ্টুডেণ্টকে শ্বেয়াৰ কৰি দিব একদম বাই বাই।